हे गाइज मोर यूट्यूब चेनेल आपनलोक सकलोके पुनर्बार स्वागतम जनाइछो एटा नतुन भिडिओ लै आजि भिडिओ एटा दिम बुलि भाबिछो एटा बाजिछे 5टा मान गधुलि आरो एटा माने आजि भाबिछो माने भिडिओ बहुत दिन दियाय नाय माने कि होलो भिडिओ दिम भिडिओ तेनेकै बनाबार कारणे एको टपिके नाय हेकाने भिडिओ दिया नासिलु आरो माने एटा दादाय कइसे जे भिडिओ दि थाकिबो लागे डेलि तेतिया माने कि चेनेलटो अलप मानुए साबर कारणे चेष्टा करे हेकाने भाबिछो কি করো কি নকরো সেইকাৰণে আজি আনিছিল লোকেল লোকেল মুরগি তো বেছি অনা নাই বাৰু অলপে আনিছোঁ আমি যিহেতু দুটা মানুহ দেউতা মাই নাখায় তো আমি দুটাৰ কাৰণে অলপে মাংস আনিছোঁ আনি পেলাই বনাম বনাই পেলাই আপোনালোক সকলোকে দেখুৱাম ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাবলৈ চেষ্টা কৰিব কিজানি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আৰু মাংসটো সকলোৱে বনায় তো আপোনালোকে কেনেকৈ বনায় আৰু মই কেনেকৈ বনাওঁ সেইটো চাবৰ কাৰণে ভিডিঅ'টো চাব বুলি আশা ৰাখিলোঁ এতিয়া বলক আমি মাংসখিনি বনাব আৰম্ভ কৰোঁ এতিয়া ৰাতি 8টামান বাজিল আৰু 8টামান বজাত আমি মাংসখিনি ধুনীয়াকৈ ধুই থৈছোঁ আৰু ধুই বাকীখিনি যোগাৰ কৰি ল'লোঁ ডাঙৰ ডাঙৰ দুটা পিঁয়াজ কাটি লৈছোঁ আৰু দুটা বিলাহী লগতে ভোট জলকীয়া এটা আদা নহৰু চেলাই থৈ দিছোঁ আৰু দুটা আলু ধুনীয়াকৈ কাটি যোগাৰ কৰি লৈছোঁ তাৰে পিছত কেৰাহীটো বহাই দিছোঁ গৰম হোৱালৈ ৰখি আছোঁ 2-3 মিনিট পিছত কেৰাহীটো গৰম হৈ যোৱাৰ পিছত তেল ঢালি দিছোঁ আৰু বটলটো ইগনোৰ কৰিব এইটো মাৰ বহুদিনীয়া বটল হয় তো মায়ে সলাব নিবিচাৰে তো এনেকৈ ময়ো দিলোঁ এতিয়া তেলখিনি দি দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত এই পাঁচফোৰণ দি দিছোঁ অলপ বেছি নিদিওঁ মানে মই ইমান এটা ভাল নাপাওঁ তো অলপমান দি দিছোঁ আৰু তেলখিনি গৰম হৈ যোৱাৰ পিছত এনেকৈ পিঁয়াজখিনি আছিল আৰু পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি এটা ৰং নুঠালে ভাজি থাকিম অলপ টাইম ভাজি থাকিম আৰু মাংস আজি মই মেৰিনেট কৰি থোৱা নাই এনে মছলাবোৰ সানিয়ে থওঁ বাৰু আজি থোৱা নাই মানে মই বিশেষ এটা কামত লাগি যাব লগা হ'ল সেইকাৰণে মানে মই টাইমটো নাপালোঁ তো আজি এনেকৈ বনাম তেলতে চব দি বনাম আৰু এতিয়া দি আছোঁ হালধি হালধি দি লৈছোঁ আপোনালোকক যিমান লাগে সিমান দিব মোৰ এটা মানে অভ্যাস আছে যে মই চব বস্তু তিনিবাৰ দিওঁ অলপ অলপকৈ তাৰপিছত দি দিছোঁ নিমখ নিমখো মই তিনিবাৰেই দিছোঁ মানে তাৰে পিছত ধুনীয়াকৈ লৰাই দিছোঁ হালধিখিনি মানে আগতে দিলে হালধিৰ বা গোন্ধটো নোলায় আৰু তাৰে পিছত দি দিছোঁ ধনিয়া পাউডাৰ ধনিয়া পাউডাৰ অলপ দি দিছোঁ মানে মছলা মই বহুত খাওঁ কিন্তু মোৰ লগত যোনে খাব তাৰ মানে কিবা এটা হৈ আছে সেইকাৰণে সি বেছি মছলা নাহে সেইকাৰণে অলপ অলপ দিছোঁ এই দিলোঁ ৰেড চিলি অলপ আৰু ৰেড চিলি দিয়াৰ পিছত দিলোঁ চিকেন মছলা অলপ চিকেন মছলা দিয়াৰ পিছত চিকেন মছলা অলপ বেছিকৈ দিছোঁ দি পেলাই ধুনীয়াকৈ ভাজি আছোঁ আপোনালোকে জনাবচোন কেনেকৈ বনায় আৰু মই মানে মোক মায়ে তেনেকৈ পাকঘৰত সোমাব নিদিয়ে সেইকাৰণে মানে মই ইমান এটা পাকত নহয় তথাপিও ৰান্ধিবৰ কাৰণে চেষ্টা কৰোঁ মাজে মাজে আৰু এই দিলোঁ জিৰা অকণমান জিৰাৰ গুড়ি দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ ভাজি আছোঁ ধুনীয়াকৈ ভাজি এটা কালাৰ উঠালৈ ভাজি ভাজি তাৰে পিছত দি দিছোঁ বিলাহীখিনি যিখিনি বিলাহী কাটি থৈ দিছিলোঁ বিলাহীখিনি ধুনীয়াকৈ এতিয়া ভাজ নোখোৱালে আকৌ ভাজি আছোঁ বিলাহীখিনি ধুনীয়াকৈ ভাজ খাই গৈছে আপুনি দেখিব পাৰে আপোনালোকে তাৰপিছত মই অকণমান পানী দিছোঁ পানী দি আদা নহৰু পেষ্টখিনি ইয়াত দি দিছোঁ আদা নহৰু গোটেইখিনিয়ে দিছোঁ অলপমান দেখুওৱা হ'ল আপোনালোক সকলোকে মানে কেমেৰাটো মই ধৰি থাকিলে মানে এনেকৈ দেখাবৰ কাৰণে বহুখিনি অসুবিধা হয় তাৰপিছত এইখিনি মছলাখিনি মই এতিয়াও ভাজি আছোঁ মই মছলাখিনি বহুত টাইম ভাজি লওঁ মছলাখিনি ভজা হোৱাৰ পিছতে মই মাংসখিনি দি দিওঁ আৰু ধুনীয়াকৈ মছলাখিনি ভজা হৈ গ'ল আৰু তাৰপিছত মাংসখিনি দি দিছোঁ ইয়াত মছলাখিনি আপোনালোক সকলোৱে যিমানখিনি ভাজিব সিমানখিনি মানে মাংসটো খাবৰ কাৰণে ভাল হয় আৰু মাংসটো ধুনীয়াকৈ বহাই দিছোঁ বহাই দি মাংসখিনি লৰাই আছোঁ মানে মাংসখিনি কিমাননো লৰোৱাই দেখাই থাকিম যিহেতু মই কেমেৰাটো নিজে নিজে ধৰোঁ মোৰ এনেকৈ অলপ অসুবিধা হৈ যায় বহুখিনি সেইকাৰণে মানে মাংসখিনি আপোনালোক সকলোৱে কিমান টাইম ভাজে জনাব মই 20-25 মিনিটমান মাংসখিনি ধুনীয়াকৈ এনেকৈ ভাজি লৈছোঁ ভাজি লোৱাৰ পিছত ধুনীয়াকৈ ভাজ খাই যোৱাৰ পিছত মানে পানী দিম মই আলুখিনি দি দিলোঁ কিন্তু আলুখিনি দিয়া আপোনালোক সকলোকে দেখুৱাবৰ কাৰণে পাহৰি গ'লোঁ মানে ভিডিঅ'টো কৰাই নহ'ল কিবা এটা বেলেগ কামতে ব্যস্ত থাকিলোঁ তো তেনেকৈ মাংসখিনি মোৰ ভজা হৈ গ'ল 20-25 মিনিট পিছত মাংসখিনি ভজা হোৱাৰ পিছতে মই ধুনীয়াকৈ পানী দি দিছোঁ অলপমান
10 মিনিট মান থাকিব দি আকো মই বেছিকে পানী দিছো মাজৰ ভিডিওখিনি মই উঠাব কাৰণে পাহৰি গলো তো তাৰ পিছত মই আকো পানী দিছো আৰু পানী অলপ বেছিকৈ দিছো 2 গিলাস পানী দিছো উতলিবৰ কাৰণে এতিয়া গেছটো বৰাই দিছো আৰু ভাজা মাংস ৰাখি দিছো 4 পিস খাবৰ কাৰণে দুটা 2 পিস খাবৰ কাৰণে ৰাখি দিছো আৰু উতলিবৰ কাৰণে এইখিনি অলপ সময় থৈ দিম আৰু বহু সময় পিছত মই চাব আহিছো আৰু চাব আহি প্ৰায়খিনি হৈয়ে গৈছে আৰু অলপ পানী মানে নুবুৱা হোৱালৈ ৰখি থাকিম পানী বহুখিনি দিয়া গৈছিল যেতিয়া খু যাবলৈ অলপ টাইম লাগিব তাৰে পিছত আলুখিনি ধুনীয়াকৈ ভাঙি ইয়াত দি দিম আলুখিনি ভাঙি দিয়াটো মোৰ দেখুৱা নহ'ল মানে তেতিয়াও ভিডিঅ' কৰিব পাহৰি গ'লোঁ লাষ্টত মই দিলোঁ গৰম মছলাটো দি দিলোঁ আৰু ধনিয়া পাত দি দিলোঁ দুটা মই দুটা ধনিয়া পাত দিলোঁ কিন্তু নহ'ল পিছত আৰু দুটা দি দিছে মই নজনাকে তাৰপিছত প্ৰায়খিনি মাংস হৈয়ে গ'ল পানীখিনি খু গৈছেয়ে গোটেইখিনি আৰু দুটা মানুহৰ কাৰণে এইখিনি লাগিবই যিহেতু আমি মাংস থাকিলে বেলেগ বস্তু নাচাওঁৱে কাষত নলওঁৱে সেইকাৰণে আৰু এইটো হৈ গ'ল মাংস আমাৰ প্ৰায়খিনি মানে হৈয়ে গ'ল মাংস এইখিনি পানী লাগিছে মানে আমাক লাগিব যিহেতু আমি বেলেগ বস্তু নেখাওঁ মাংসৰ লগত আৰু এতিয়া মোৰ ৰেচিপিটো কেনে লাগিলে জনাব নাপাহৰিব আপোনালোক সকলোৱে খোৱাই নোহোৱাই বনাই আপোনালোক সকলোকে দেখুৱাইছোঁ আৰু এই হ'ল মোৰ ফাইনেল মাংস আঞ্জা হৈ গ'ল মোৰ মাংস আঞ্জা হৈ গ'ল আৰু মই ভিডিঅ'টো আজি আপলোড নকৰিলেও দুদিন পিছত হ'লেও আপলোড কৰিম ভিডিঅ'টো কেনেকুৱা লাগে জনাব জনাব নাপাহৰিব আৰু মানে ভিডিঅ'বোৰ আপোনালোক সকলোৱে চাব আৰু যিহেতু নতুনকৈ চেনেলটো খুলিছোঁ আপোনালোক সকলোৱে মৰম দিলে আমি ভিডিঅ'বোৰ বনাবৰ কাৰণে মোৰ ভাল লাগিব তো আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব নাপাহৰিব আৰু ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইবো কৰি দিব আজিলৈ ভিডিঅ'টো এইখিনি আছিল বাই বাই